নমস্কাৰ বহুদিনৰ বিৰতিৰ পিছত পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ মোৰ যিটো কাহিনী ইতিমধ্যে আপোনালোকৰ আগত পাঠ কৰি আছো এপাহ অপ্ৰাকৃতিক গোলাপ এই কাহিনীটোৰ আজি দশম খণ্ডটিলৈ আপোনালোকৰ মাজলৈ আহিছোঁ আহকচোন দশম খণ্ডটিত তগৰ বৈভৱ আৰু তেওঁলোকৰ সংসাৰখনৰ বৰ্তমান পৰিস্থিতি কেনেকুৱা তাৰ বিষয়ে অকণমান অনুমান লওঁ সমস্যাবোৰ কেতিয়াও একেবাৰে শেষ হৈ নাযায় সময়ে কঢ়িয়াই অনা পৰিস্থিতিৰ পিঠিত বহি সমস্যাই ৰঙৰূপে সলায় মানুহৰ জীৱন পৰিক্ৰমাৰ ধাপে ধাপে সমস্যাই গড় বান্ধি সহজ সৰল মনবোৰ সংঘৰ্ষৰ মাজেৰে টানি টানি সংগ্ৰামী কৰি তোলে সংগ্ৰামে গঢ় দিয়া সৰল মনবোৰ হৈ পৰে জুয়ে পোৰা সোণৰ লেখীয়া উজ্জ্বল আৰু হীৰাৰ দৰে কঠিন এই সোণ হীৰাৰ নিচিনা মানৱ মনবোৰত সঞ্চিত হোৱা অভিজ্ঞতাই ৰূপ লয় অমূল্য সম্পদৰ এনেকৈয়ে চহকী হৈ পৰে ব্যক্তিত্ব চহকী মনৰ ব্যক্তিৰ সমষ্টিয়ে সৃষ্টি কৰে চহকী সমাজ কৰ্মত চহকী হৃদয়তেই জাতিৰ সংস্কৃতিৰ বীজ অংকুৰিত হয় য'ত জাতিয়ে বল পায় সংঘৰ্ষহীন জীৱন লোন তেল নোহোৱা ব্যঞ্জন সদৃশ গিলিবও নোৱাৰি অথচ পেলাইও দিব নোৱাৰি সংগ্ৰামে জীৱন তৃপ্ত কৰে পৰিতৃপ্ত জীৱনেই সুন্দৰ আৰু শান্তিৰ হৈ পৰে তগৰ তপস্যাৰ সংগ্ৰামৰ পথ ভিন্ন চাদৰ হ'লেও তেওঁলোকৰ লগতে পিতৃ মাতৃকে ধৰি সকলো আত্মীয় যেন আজি পৰিতৃপ্ত নহ'বই বা কিয় যি সময়ত সকলো থাকিও যেন তেওঁলোকৰ একো নাই এনে পৰিৱেশে আৱৰি ৰাখিছিল মনবোৰ বংশ উত্তৰাধিকাৰীহীন হোৱাৰ বেদনাৰ জোৰে দহিছিল সকলোৰে হৃদয় অস্তিত্বৰ সংকটত ভুগিছিল তগৰ তপস্যাই মৰ্মাহত হৈ পৰিছিল মানিক মাইছেনা নিজকে অসম্পূৰ্ণ বুলি হীনমন্যতাত ভুগিবলৈ আৰম্ভ কৰিছিল তগৰ আৰু তপস্যাই আলেঙে আলেঙে কিন্তু সেই সময়তেই বৈভৱৰ উপস্থিতিয়ে সকলোৰে হৃদয়ত বোৱালে শান্তিৰ সোধা হৃদয় মৰো হ'ল যেন সেউজী উদ্যান সকলোৰে জীৱনবোৰ যেন এতিয়া আঘোণৰ সোণ গুটিৰ ভৰূণ পথাৰ বৈভৱৰ আগমনে সকলোকে শান্তি প্ৰাপ্তি পূৰ্ণতা প্ৰদান কৰিলে লগতে বৈভৱৰ উপস্থিতিয়ে সমাজৰ এটা অংশৰ মুখৰ পৰা মুখৰোচক কাহিনীবোৰ চিৰদিনৰ বাবে আজৰি আনিলে ধুই পেলালে মাতৃৰ হৃদয়ৰ পৰা লাঞ্চনাৰ কড়বোৰ তাৰ প্ৰতিটো মিঠা হাঁহিয়ে প্ৰতিটো অস্ফুট অবুজ কলৰৱে মলমৰ দৰে ক্ৰিয়া কৰি গ'ল পিতৃ মাতৃৰ হৃদয়ত সমাজে দিয়া কেঁচা ঘাঁহবোৰত আজিকালি ককাক মানিক বৰুৱা আৰু আইতাক মাইচানা বৰুৱাৰ সঘনাই গা বেয়া লাগি নথকা হ'ল কেতিয়াবা ঘৰৰ সকলো একেলগে বহি কথাৰ মহলা মাৰি থাকিলে মানিক বৰুৱাই তগৰক হাঁহি হাঁহি কয় বুজিছ তগৰ নাতি ল'ৰা নহৈ বৈভৱ যেন মাৰৰ হেল টনিকহে এটা হাঁহি মানে এচামচ টনিক সিফালে মাৰ ফিটিং দেউতাকৰ কথা শুনি সকলোৱে হাঁহে আৰু হাঁহিৰেই সন্মতি জনায় যে হয় আজিকালি বৈভৱ সকলোৰে এক প্ৰকাৰ টনিক হৈ পৰিছে হাঁহি ধেমালি মান অভিমান মৰম স্নেহ আদিৰে পৰিপূৰ্ণ জীৱনৰ পৃষ্ঠাবোৰৰ ওপৰেৰে সময়ে নিজৰ স্বাভাৱিক গতিৰে বাদ বোলে গতিশীল সময় কাৰো কাৰণে ৰৈ নাথাকে সময়ৰ গতিৰ লগত ছন্দ মিলাব জনাজনে বুজি পায় সময় পৰিৱৰ্তনৰ সংকেত এই সময়ৰ দলিচাতে বাগৰ সলাই শিশুৰ পৰা কৈশোৰ আৰু তাৰ পিছত যুৱা অৱস্থালৈ খোজ পেলোৱাৰ পথত বৈভৱ দৈহিক পৰিৱৰ্তনৰ লগতে মনৰ যি পৰিৱৰ্তন সেয়া যেন কিছু পৰিমাণে ব্যতিক্ৰম দেহ আৰু মনৰ মাজত যেন সম্পৰ্ক বিচ্ছিন্ন বৈভৱৰ প্ৰতিটো কথা পিতৃ মাতৃ হিচাপে তগৰ তপস্যা নখদৰ্পণত শিশু অৱস্থাৰ পৰাই বৈভৱৰ কিছুমান আচৰণে তগৰ তপস্যাৰ মনত বিশেষ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল যদিও তেওঁলোকে সেইবোৰ বৰ গুৰুত্ব সহকাৰে লোৱা নাছিল শিশু এটাই কৰা কাৰ্য কথা বতৰাবোৰ সাধাৰণতেই বহু সময়ত শিশু মনৰ ধেমালি বুলিয়েই ধৰা হয় দিন বাগৰিলে কথাবিলাকো সলনি হৈ যায় নিত্য নতুন বিষয়ৰ মাজত পাৰ হৈ যোৱা সময়ৰ কিছুমান কথা তেনেকৈয়ে থাকি যায় সামান্য বুলি ভবা শিশুলীলাবিলাকৰ মাজত ভৱিষ্যতৰ ইংগিত কেতিয়াবা পোৱা যায় কেতিয়াবা কাৰোবাৰ চকুত পৰে আৰু কেতিয়াবা কাৰো কাৰো চকুত নপৰে বহু সময়ত চকুত পৰিলেও তাৰ পাঠোদ্ধাৰ কৰিব পৰা নাযায় বা কৰিবলৈ যত্নওহে কৰা নাযায় সূক্ষ্ম অধ্যয়নৰ পৰা শিশু এটিৰ ৰুচি আৰু আগ্ৰহৰ বিষয়ে জানিবলৈ প্ৰয়াস কৰিব পাৰি সফল প্ৰয়াসে শিশু এটিৰ বাবে প্ৰয়োজনীয় হোৱা পদক্ষেপ লোৱাত সহায় কৰে যি কি নহওক বৈভৱ এতিয়া কৈশোৰ যৌৱনৰ মোহনাত থিয় হৈ দেউতাক তগৰৰ দৰেই সকলো দিশতে নিজৰ পাৰদৰ্শিতাৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে নৃত্য গীত খেলা ধূলা অভিনয় সকলোতে আগ্ৰহী বৈভৱক লৈ লগৰীয়া সমনীয়াৰ লগৰতে অঞ্চলটোৰ সকলো সন্তুষ্ট সেয়েহে সাংস্কৃতিক শৈক্ষিক দুয়োখন ক্ষেত্ৰতে তাক সকলোৱে প্ৰতিভা বিকাশৰ বাবে সৰ্বতোপ্ৰকাৰে উৎসাহিত কৰি আহিছে সকলোৰে মৰম স্নেহ আৰু আশীৰ্বাদৰ বাবেই হয়তো নাহৰ তলীৰ গাঁৱৰ প্ৰতিটো অনুষ্ঠানতে শৈশৱে কৰা অংশগ্ৰহণে কাৰ্যসূচীবিলাক অনন্য মাত্ৰা প্ৰদান কৰিছিল সকলো প্ৰশংসাৰ সিপিঠিত যেনেকৈ সমালোচনা ঠাট্টা মস্কৰা থকাটো এটা অতি স্বাভাৱিক কথা আৰু সেই কথাবিলাকৰ পৰা উৎপন্ন তিতাকেহাবিলাকো তেনেকৈয়ে স্বাভাৱিক হাজাৰজন সচেতন পিতৃৰ দৰে তগৰেও অতি সৰু অৱস্থাৰ পৰাই বৈভৱৰ প্ৰতি তীক্ষ্ণ দৃষ্টি ৰাখি আহিছে ইয়াৰ কাৰণো অৱশ্যে নথকা নহয় কিয়নো বহু ত্যাগ বহু প্ৰচেষ্টা আৰু বহু কষ্টৰ বিনিময়ত ঈশ্বৰৰ আশীৰ্বাদ স্বৰূপে তেওঁলোকে বৈভৱক লাভ কৰিছে পাইছে সেয়ে বৈভৱৰ কোনো ক্ষেত্ৰতে কোনো ধৰণৰ যাতে ক্ষয় ক্ষতি বা সমস্যা নহয় তাৰ প্ৰতিপালনত কোনো হিন্দেৰী নহয় তাৰ বাবে তগৰ সদা সচেতন সেইকাৰণেই তগৰে হয়তো বৈভৱৰ প্ৰতিটো শ্বাস প্ৰশ্বাস বুজি পায় মাতৃ হিচাপে তপস্যাই যিদৰে বৈভৱক দেখে যিদৰে বুজি পায় পিতৃ হিচাপে তগৰে তপস্যাৰ দৰে বুজিও আৰু অলপ যেন বেছিকৈ বুজে বেছিকৈ জানে সূক্ষ্ম নিৰীক্ষণেই তগৰক কিছুমান কথা ভাবিবলৈ কিছুমান কথা বুজিবলৈ শিকাইছে তগৰে বৈভৱৰ বিষয়ে তেওঁৰ মনত সৃষ্টি হোৱা কৌতুহলপূৰ্ণ কথাবোৰ তপস্যাৰ লগত আলোচনা কৰিব নে নকৰে তপস্যাক জনাবনে নজনাই থিৰাং কৰিব পৰা নাই কিয়নো মাতৃৰ হৃদয়ে সন্তানৰ সমালোচনাত্মক কথা বতৰা সাধাৰণতে ভাল নেপায় সহ্য কৰিব নোৱাৰে সন্তানৰ হিতৰ বাবে পিতৃ মাতৃয়ে সকলো দিশতে চকু দিয়া আৰু সাধ্যানুসাৰে সন্তানৰ হিত সুৰক্ষিত কৰাটো প্ৰথম প্ৰয়োজন হৈ পৰে সন্তান পূৰ্ণ বিকশিত হৈ এক আকৰ্ষণীয় ব্যক্তিত্বৰ অধিকাৰী হিচাপে জনমানসত প্ৰতীয়মান নোহোৱালৈকে কিন্তু পিতৃ মাতৃ আৰু অভিভাৱকসকলৰ দায়ত দায়িত্বৰ অন্ত নহয় তেনেস্থলত কোনো সন্তান যদি পিতৃ মাতৃৰ চিন্তাৰ বিপৰীত ধাৰাত প্ৰবাহিত হ'বলৈ হয় তেনেহ'লে তেওঁলোকৰ হৃদয়ৰ গতি মন্থৰ হৈ পৰিব পাৰে ভূমিকম্পৰ পাছত পাহাৰৰ শিল খহাৰ দৰে খহি আয়ুস তুটিব পাৰে ব্যথিত হৃদয়ৰ আচৰণ সূৰ্যমুখী ফুলৰ দৰে হৈ পৰে বেলি উঠিলে ফুলে বেলি লহিয়ালে জয় পৰাৰ লেখীয়াকৈ সন্তানৰ আচৰণেহে সেই নিৰ্ধাৰণ কৰি দিয়ে পিতৃ মাতৃৰ হৃদয়ে কান্দিবনে হাঁহিব ভঁৰাল ঘৰৰ গাধৰিতে বহি কিছুমান কথা ভাবি থাকোঁতে কিমান সময় পাৰ কৰিলে তগৰে গমেই নাপালে পুখুৰীৰ মাছকেইটাৰ দিওঁ বুলি যতনাই লোৱা তুঁহগুৰি আৰু খলিহিনি বহি থকা গাধৰিটাত থ'লে তাতে থাকিল তগৰ চিন্তাৰ সাগৰত এনেকৈ ডুবি আছিল যে পুখুৰীত দিবলৈ বুলি দুদিনৰ আগত পানীত গুৰাই থোৱাৰ বাবে খলিহৈখিনিৰ পৰা ওলোৱা উৎকট অসহনীয় দুৰ্গন্ধৰ অত্যাচাৰো অনায়াসে সহ্য কৰি বহি থাকিল আৰু সি বহি থাকিব পাৰিছিল পৰিস্থিতিয়ে তেনেকুৱা কৰিছিল কাৰোবাৰ মাতত তগৰৰ চিন্তাৰ গতিৰুদ্ধ হ'ল মূৰ তুলি চাই দেখিলে সন্মুখত দেউতাক থিয় হৈ আছে টোপনিৰ পৰা সাৰ পোৱা মানুহৰ দৰে চকুমুখ মোহাৰি দীঘলকৈ হিমুনীয়া এটা এৰি গা এঙামুৰি দি লাহেকৈ সঁহাৰি দিলে দেউতা মানিক বৰুৱাই তগৰৰ সঁহাৰি পাই ক'লে হেৰৌ ইয়াত বহি কি কৰিছ তগৰে দেউতাকৰ প্ৰশ্নত লাহেকৈ ক'লে মাছক আহাৰ দিবলৈ আহিছিলোঁ নালাগে এতিয়া থ বেলি আহি মুধচ পালেহি এতিয়ালৈকে ৰাতিপুৱাৰ জলপান খোৱা হোৱা নাই যাহ তাই ৰৈ আছে কথাখিনি কৈ কৈ মানিক বৰুৱা পদূলিৰ ফালে গহীন গম্ভীৰ খোজেৰে আগবাঢ়ি গুচি গ'ল দেউতাক যোৱাৰ ফালে চাই থাকি তগৰে অনুভৱ কৰিলে বৈভৱৰ উপস্থিতিয়ে মাক দেউতাকক এনে অনাবিল শান্তি প্ৰদান কৰিলে যাৰ বাবে তেওঁলোকৰ মন প্ৰাণ ভৰি পৰিল যেন জীৱনৰ উদ্দেশ্য সফল হ'ল জীৱন সম্পূৰ্ণ হ'ল তগৰ ভঁৰাল ঘৰৰ গাধৰিৰ পৰা নামিল সি ভাবিলে তপস্যা যিহেতু ৰৈ আছে তাইৰ লগতে পুৱাৰ জলপান খোৱাগৈ ভাল হ'ব তেতিয়াহে সি অনুভৱ কৰিলে পেটত জ্বলি থকা ভোকৰ জুইকুৰা দেউতাকে তপস্যা তালৈ ৰৈ থকা বুলি কোৱা কথা পুনৰ তাৰ আকৌ মনলৈ আহিল তাৰ পুনৰ যেন তগৰৰ কাণত পৰিল দেউতাকে আঁতৰৰ পৰা ৰিঙিয়াই কৈছে যা নেযা কিয় কি ভাবিছ কিন্তু তগৰৰটোৰ হৃদয়খনে কি বিচাৰিছে চকুৱে কি দেখিছে কি অনুভৱ কৰিছে সেই কথাটো কাকো বুজাইও ক'ব নোৱাৰা হ'ল কাৰো লগত আলোচনাও কৰিব নোৱাৰা হ'ল অথচ মনৰ ভিতৰতে লৈ তগৰ এক প্ৰকাৰ বিৰোধিত পৰিছে তপস্যালৈ তাৰ বেয়া লাগি গ'ল নিজৰ মনত দুখী দুখী ভাৱ এটা লৈ খৰখোজেৰে তগৰ তপস্যাৰ কাষলৈ আগবাঢ়িল দুপৰীয়া পুৱাৰ জলপান খাবলৈ চোহাৰ দৰ্শকসকল আজি আমি এপাহ অপ্ৰাকৃতিক গোলাপৰ দশম খণ্ডিটি শুনিলোঁ এই সময়ত তগৰৰ মানসিক স্থিতি বৰ ভাল নহয় এক বিশেষ পৰিস্থিতিৰ মাজেৰে সি গতি কৰি আছে ইয়াৰ পৰানো পৰৱৰ্তী সময়ত তগৰৰ পৰিয়ালত কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে সেই বিষয়ে আমি জানিম পৰৱৰ্তী আহি থকা খণ্ডবিলাকত এইখিনিতে পুনৰবাৰ আপোনালোকক অনুৰোধ কৰিছোঁ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব মোৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিবলৈ নাপাহৰিব চেনেলটো বন্ধু বান্ধৱ আত্মীয় স্বজনলৈ শ্বেয়াৰ কৰি দিব আৰু লগতে কাষত থকা বেল আইকণটো হেঁচি দিব বেল আইকনটো হেঁচি দিয়াৰ কাৰণে পৰৱৰ্তী মই যিমানবিলাক এই সম্পৰ্কে নতুন নতুন কাহিনীৰে ভিডিঅ' প্ৰস্তুত কৰিম সেইখিনিৰ নটিফিকেশ্যনটোৱে আপোনালোকে আগতীয়াকৈ পাব আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ